বেষ্ট ইজি ওয়ে হাউ টু গেট প্রেগনেন্ট ফাস্ট। হেল্ল' বন্ধুসকল, আজি মই এনেকুৱা কেইটামান গুৰুত্বপূৰ্ণ প্ৰেগনেন্সি হোৱাৰ টিপছ দিম যাৰ জৰিয়তে আপোনালোকে সোনকালে গৰ্ভৱতী হ'ব পাৰিব। বন্ধুসকল, মোলৈ বহুতেই প্ৰশ্ন কৰে, বহুতেই মোক কমেণ্ট কৰি জানিব বিচাৰিছে কেনেকুৱা ধৰণৰ ৰসৰ পৰা স্ত্ৰী গৰ্ভৱতী হয়, পাতল নে ঘন। বন্ধুসকল, এই কথাটো কিন্তু আমি জনা বহুত দৰকাৰ। পুৰুষৰ সেই ৰসখিনিৰ কোৱালিটিৰ ওপৰত কিন্তু প্ৰেগনেণ্ট হোৱা সেইটো কিন্তু নিৰ্ভৰ কৰে। বহুতে কিন্তু এই কথাটো নাজানে। বন্ধুসকল, যিবিলাক কাপোৰৰ যিবিলাক দম্পতীৰ সন্তান নাথাকে তেওঁলোকৰ প্ৰায় 30% পুৰুষজনৰ ওপৰত কিছুমান সমস্যা থাকে। বন্ধুসকল, আমি সাধাৰণতে জানো যে যিবিলাক কাপোৰৰ সন্তান নাথাকে সাধাৰণতে আমি মহিলাগৰাকীৰ মুখলৈ চাওঁ, মহিলাগৰাকীৰ কিবা সমস্যা থকা বুলি আমি ভাবোঁ। কিন্তু বন্ধুসকল, আপোনালোকে এইটো কথা জানিব, 100 জনৰ ভিতৰত প্ৰায় 30 জনৰে পুৰুষজনৰ সমস্যাৰ কাৰণেও কিন্তু গৰ্ভৱতী নহব পাৰে। সেই কথাটো আমি জানিব লাগিব। বন্ধুসকল, যিবিলাক কাপোৰৰ সন্তান নাই তেওঁলোকে প্ৰথমতে মহিলাগৰাকীৰ পৰীক্ষা কৰাৰ আগতে পুৰুষজনৰ আগতে পৰীক্ষা কৰিব লাগে, সেই কথাটো কিন্তু আপোনালোকে জানিব। অৰ্থাৎ বন্ধুসকল, যিবিলাক কাপোৰৰ সন্তান নাই, বহুদিনৰ পৰা তেওঁলোকে চেষ্টা কৰিও সন্তান তেওঁলোকৰ হোৱা নাই, সেই ক্ষেত্ৰত প্ৰথমতে পুৰুষজনৰ পৰীক্ষা কৰি চাব লাগে, পুৰুষজনৰ ৰসখিনি এনালাইজ কৰিব লাগে। যদি পুৰুষজনৰ ৰসখিনি এনালাইজ কৰাত ঠিকেই থাকে তাৰপিছতহে মহিলাগৰাকীৰ পৰীক্ষা কৰিব লাগে। বন্ধুসকল, এইটো কিয় কৰিব লাগে সেইটো কিন্তু আপোনালোকে জনা দরকার। কারণ বন্ধুসকল, মহিলাগৰাকীৰ পরীক্ষা কৰোতে প্ৰায় 10-20 হাজাৰ টকা খৰচ হয়, কিন্তু পুৰুষৰ সেই পরীক্ষাখিনি কৰোতে মাত্র 200-300 টকা খৰচ হয়। কিন্তু যদি মহিলাগৰাকীৰ সকলোখিনি ঠিকে আছে তাৰপিছত যদি আপোনালোকে পুৰুষজনৰ পৰীক্ষা কৰে তেন্তে কিন্তু আপোনালোকে মূৰ্খামি কৰাৰ দৰে হ'ব। কাৰণ 20-30 হাজাৰ টকা খৰচ কৰি আপোনালোকে 200 টকা খৰচ কৰিব। সেই ক্ষেত্ৰত আপোনালোকে জানিব লগা কথা এইটোৱে যে বন্ধুসকল, প্ৰথমতে সকলো ক্ষেত্ৰতে যদি সন্তান নাই, পুৰুষজনৰ সেই ৰসখিনি এনালাইজ কৰি পেলাই যদি ঠিকেই থাকে তাৰপিছতহে মহিলাগৰাকীৰ পৰীক্ষা কৰিব লাগে। চ' বন্ধুসকল, আমি আজি জানিম যে পুৰুষজনৰ সেই ৰস যদি বেছি পাতল হয় বা যদি বেছি ঘন হয় তাৰ ওপৰত সন্তান হোৱা নোহোৱা কিবা নিৰ্ভৰ কৰেনে, যদি কৰে কিহৰ কাৰণে কৰে, এই সকলোবিলাক কথা আজি ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰিম। চ' বন্ধুসকল, এই ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকে যদি আমাৰ এই চেনেল এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰক। কাৰণ বন্ধুসকল, মই এই চেনেলৰ যোগেদি বহুত বহুত নতুন তথ্য আপোনালোকক দিওঁ আৰু এই তথ্যবিলাক কিন্তু বন্ধুসকল আপোনালোকে বেলেগত ক'তো নাপাব। চ' বন্ধুসকল, আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। কেনেকুৱা ধৰণৰ বীজৰ পৰা স্ত্ৰী গৰ্ভৱতী হয়, পাতল নে ঘন, এই কথাটো জানিবলৈ বন্ধুসকল আমি এটা কথা জানিব লাগিব। পুৰুষৰ যে সেই ৰসখিনি বাহিৰ হয়, সেই পুৰুষৰ সেই ৰসখিনিৰ 1 ml 15-200 মিলিয়ন শুক্ৰাণু থাকে বন্ধুসকল। বন্ধুসকল, এই 15-200 মিলিয়নৰ ভিতৰত যদি কম থাকে, অৰ্থাৎ 15তকৈ যদি কম থাকে, তেনেহ'লে কিন্তু তেওঁলোকৰ গৰ্ভৱতী হোৱাত কিছু সমস্যা থাকি যাব। অৰ্থাৎ বন্ধুসকল, মই এইটো কথাই ক'ব বিচাৰিছোঁ যে পুৰুষজনৰ যিটো ৰস আছে সেই ৰসখিনিৰ 1 ml যদি 15-200 মিলিয়নৰ ভিতৰত নাথাকে, অৰ্থাৎ 15 মিলিয়নতকৈ কম থাকে, তেতিয়াহ'লে তেওঁলোকৰ কিন্তু গৰ্ভৱতী হোৱাত কিছু সমস্যা থাকি যাব। সেয়েহে বন্ধুসকল, এই ৰসখিনি যেতিয়া এনালাইজ কৰা হয়, যেতিয়া এই ৰসখিনি পৰীক্ষা কৰা হয়, তেতিয়া পুৰুষগৰাকীৰ সেই শুক্ৰাণুবিলাকৰ কোৱালিটিবিলাক চোৱা হয়। সেই শুক্ৰাণুবিলাকৰ সাধাৰণতে আপোনালোকে এই ওপৰত পিকচাৰটোত দেখা ধৰণৰ এটা মূৰ থাকে আৰু এডাল নেজ থাকে, আৰু এই শুক্ৰাণুবিলাক অনবৰতে লৰি থাকে, অনবৰতে ঘূৰি থাকে, অৰ্থাৎ ইয়াৰ মটিলিটি চোৱা হয়। যদি পুৰুষজনৰ সেই ৰসত মৰা শুক্ৰাণুবিলাক আহে, যদি সেই শুক্ৰাণুবিলাকৰ অকল মূৰটো থাকে, নেজডাল নাথাকে, বা অকল যদি নেজডাল থাকে মূৰটো নাথাকে, সেই ক্ষেত্ৰত কিন্তু তেওঁৰ পাৰ্টনাৰে কিন্তু সোনকালে গৰ্ভৱতী নহ'ব। উপযুক্ত ট্ৰিটমেণ্ট ল'লে এই সমস্যাবিলাক কিন্তু ঠিক হৈ যাব। ইয়াৰ উপৰিও বন্ধুসকল, সেই ৰসখিনিৰ কালাৰটো চাব লাগিব। এই কালাৰটো যদি ৰঙা হয় বা ক'লা হয় সেই ক্ষেত্ৰতো কিন্তু সমস্যা হ'ব। যদি কিবা ইনফেকচন থাকে তেতিয়াহে এনেকুৱা ধৰণৰ কালাৰ হয়। সাধাৰণতে বন্ধুসকল, পুৰুষৰ সেই ৰসখিনি হোৱাইটিছ গ্ৰে কালাৰৰ হয়। যিবিলাকৰ ইনফেকচন থাকে বা অন্য ধৰণৰ কিবা সমস্যা থাকে তেতিয়াহ'লে হয়তো ৰেড কালাৰ হ'ব পাৰে বা হয়তো ব্লেক কালাৰ আহি যাব পাৰে। সেই ক্ষেত্ৰত কিন্তু আপোনালোকে খুব ততাতৈয়াকৈ ট্ৰিটমেণ্ট ল'ব লাগিব, তেতিয়া আপোনালোকৰ সেই সমস্যাবোৰ ঠিক হৈ যাব। ইয়াৰ লগতে বন্ধুসকল, পুৰুষজনৰ সেই কণীৰ চাৰিওফালে যদি বিষ থাকে বা যদি ফুলি থাকে বা যদি কিবা গোটা বস্তু থকা যেন লাগে ইয়াৰ ভিতৰত, তেনেহ'লে ততাতৈয়াকৈ তেওঁ কিন্তু চিকিৎসা ল'ব লাগিব। আৰু ইয়াৰ উপৰিও সেই পুৰুষজনৰ যদি দাঢ়ি গোফ ঠিকমতে গজা নাই, গাত যদি নোম খুব কম থাকে, গাত হেয়াৰৰ পৰিমাণ যদি খুব কম থাকে, হৰ্মনেল ট্ৰিটমেণ্ট কৰিব লাগিব, তেতিয়াহে তেওঁৰ কিন্তু সেই সমস্যাবোৰ দূৰ হ'ব। অৰ্থাৎ বন্ধুসকল, এই দাঢ়ি গোফৰ লগতো কিন্তু পুৰুষ এজন দেউতা হ'ব পাৰিব নে নোৱাৰে সেইটো নিৰ্ভৰ কৰে। পুৰুষজনৰ গাত যদি উপযুক্ত
উপযুক্ত হরমোন না থাকে, যদি হরমোনাল ইম্বেলেন্স থাকে, সেই ক্ষেত্রতো কিন্তু তেওঁর পার্টনারজন গর্ভবতী হওয়ার অসুবিধা হয়ে যাব। সো বন্ধুসকল, এইবিলাকর কিন্তু আমি ট্রিটমেন্ট লব লাগবে। আর বন্ধুসকল, আমি জানিবলগা কথা এইটাই যে এই পুরুষজনের রখিনি যদি বেশি ঘন হয় বা বেশি পাতল হয়, এই কথাটো কি বন্ধুসকল, আমার গাত যেটা কাটে তেতিয়া সাধারণত তেইশ জুলাই টেস্টটো পনিয়া হয়, অল্প পিছত এই টেস্টটো গুট মারি যায় আর পিছত শুকাই যায়। ঠিক একদরে পুরুষের গারপরা যেটা এই রক্ত বাহির হয় তেতিয়া অল্প পনিয়া হয়, অল্প দেরির পিছত এই রক্ত কিন্তু অকমান টান হয়ে যায়। আর যদি আমি অল্প বেশি সময় ওয়েট করো তার পিছত এই রক্তখিনি কিন্তু পাতল হয়ে যায়। এনেকে ধরনে এটার এটা স্টেজর এই রোগবিলা গুছি যায়। গতি বন্ধুসকল, এই রক্তখিনি পাতল বা গোটা সেইটার উপর কিন্তু আমার কোনো সমস্যা নাই। আসল কথা হল তাত সেই মেটেলবিল আসেনে নাই, অর্থাৎ তাত সেই শুক্রাণুবিল ঠিক পরিমাণে আসেনে নাই, সেই শুক্রাণুবিল কোয়ালিটি আর কোয়ান্টিটি ঠিক মতে আসেনে নাই, সেই শুক্রাণুবিল ফিজিক্যাল ক্যারেক্টার অর্থাৎ হেলদি শুক্রাণু আসেনে নাই, সেই কথাটোহে কিন্তু বেশি ইম্পর্টেন্ট। অর্থাৎ পাতল বা গোটা সেইটো কোনো কথা নাই, আসল কথাটো হল সেই শুক্রাণুবিল যদি খুব হেলদি হয়, সেই শুক্রাণুবিল খুব জোরকৈ যদি লৰচৰ কৰি থাকে তেতিয়াহে কিন্তু মহিলাগৰাকীয়ে সোনকালে প্ৰেগনেণ্ট হ'ব পাৰিব। আৰু ইয়াৰ উপৰিও বন্ধুসকল, আমি আৰু এটা কথা জানিব লগা কথা সেইটোৱেই যে পুৰুষ এজনৰ লিংগ যদি চুটি হয় গৰ্ভৱতী হোৱাত কিবা অসুবিধা হ'বনে? বন্ধুসকল, মই আগত এটা ভিডিঅ' বনাইছিলোঁ যে পুৰুষৰ লিংগৰ লগত মহিলাগৰাকীৰ সন্তুষ্টিৰ কোনো নিৰ্ভৰ নকৰে। অৰ্থাৎ পুৰুষৰ লিংগ যদি চুটি হয় মহিলাগৰাকীৰ সন্তুষ্টি পোৱাত কোনো অসুবিধা নাই। কিন্তু বন্ধুসকল, আমি জানিব লগা কথা এইটোৱেই যে পুৰুষৰ লিংগটো যদি চুটি হয় গৰ্ভৱতী হোৱাত কিন্তু কিছু পৰিমাণে বাধা আহি পৰে। অৰ্থাৎ পুৰুষৰ লিংগটো চুটি হোৱাৰ লগে লগে পুৰুষৰ সেই ৰখিনি থিতাতে পৰিব, যাৰ কাৰণে প্ৰেগনেণ্ট হোৱাত অলপ অসুবিধা হয়। পুৰুষৰ লিংগটো যদি অলপ বেছি দীঘল হয় তেনেহ'লে সেই ৰখিনি অলপ বেছি ভিতৰত সোমাব আৰু যাৰ জৰিয়তে মহিলাগৰাকী খুব সোনকালে গৰ্ভৱতী হৈ যাব। চ' বন্ধুসকল, আজিৰ এই ভেলুয়েবল ইনফৰমেশ্যনখিনি আপোনালোকে নিশ্চয় বুজি পাইছে। বন্ধুসকল, এই কথাটো কিন্তু আমি জনা দৰকাৰ। চ' বন্ধুসকল, আজিৰ এই ইনফৰমেশ্যনখিনি, আজিৰ এই ভিডিঅ'টো যিমান পাৰে আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপ আৰু ফেচবুকত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই কথাখিনি গম পায়। আৰু লগতে বন্ধুসকল, এই ভিডিঅ'টোত এটা লাইক দিবলৈ নাপাহৰিব।